নমস্কাৰ সময় সময় ষ্টুডিঅত মধুৰিত্ৰী আহিছো আন এক গুৰুত্বপূৰ্ণ খবৰলৈ। আগন্তুক নিৰ্বাচনৰ দিন ওচৰ চাপি অহাৰ লগে লগে ৰাজনৈতিক দলসমূহৰো তৎপৰতা বৃদ্ধি পাবলৈ ধৰিছে। কংগ্ৰেছ আৰু এ আই ইউ ডি এফৰ মিত্ৰতাৰ ফলত নামনি অসমত কংগ্ৰেছ আৰু মিত্ৰজোঁটে অধিক আসন লাভ কৰিবলৈ সমৰ্থ হোৱাৰ আশা প্ৰকট হৈছে। নামনি অসমৰ বৰপেটা জিলাৰ বাটাছাৰ গুচি সমষ্টিৰ বাহিৰে আটাইকেইটা সমষ্টি কংগ্ৰেছ এ আই ইউ ডি এফ আৰু মিত্ৰজোঁটে দলে লাভ কৰিব বুলি এক প্ৰকাৰ সবল স্থিতিত আছে। বৰপেটা জিলাৰ সন্মানীয় সত্ৰ নগৰী বৰপেটা বিধানসভা সমষ্টিটো এইবাৰ অগপৰ হাতৰ পৰা কংগ্ৰেছ দলে কাঢ়ি লোৱাৰ বাবে চেষ্টা আৰম্ভ কৰিছে। সমষ্টিৰ পৰা প্ৰাৰ্থিত কংগ্ৰেছ দলে প্ৰবীণ কংগ্ৰেছী প্ৰাক্তন বিধায়ক ডক্টৰ তাৰা প্ৰসাদ দাসক দিয়াৰ কথা এক প্ৰকাৰ চূড়ান্ত কৰিছে বুলি এক বিশেষ সূত্ৰৰ পৰা জানিব পৰা হৈছে। বিগত 2016 বৰ্ষৰ বিধানসভাৰ নিৰ্বাচনত অগপ দলৰ মুনীন্দ্ৰ নাথ দাসে 61,563 ভোট লাভ কৰি বিজয় সাব্যস্ত কৰিছিল। ইয়াৰ বিপৰীতে কংগ্ৰেছ দলৰ প্ৰাৰ্থী আব্দুল ৰহিম আহমেদে 57,753 আৰু এ আই ডি এফ দলৰ আব্দুল ৰহিম খানে 37,697 ভোট লাভ কৰি ক্ৰমে দ্বিতীয় আৰু তৃতীয় স্থানত থাকি পৰাজয় বৰণ কৰিছিল। গতিকে সংখ্যালঘু আৰু সংখ্যাগুৰু ভোটাৰৰ মাজত সমাদৃত ডাক্তৰ তাৰা প্ৰসাদ দাসে অনায়াসে আসনখন লাভ কৰিব বুলি দলে আশা ব্যক্ত কৰিছে। সমষ্টিটোত গণভিত্তি হেৰুওৱা অগপ বিধায়ক গুণীন্দ্ৰ নাথ দাসৰ বিপৰীতে কংগ্ৰেছ দলৰ পৰা ডাক্তৰ তাৰা প্ৰসাদ দাসে প্ৰাৰ্থিত্ব লাভ কৰিব বুলি জানি সমষ্টিবাসীয়ে সন্তুষ্টি লাভ কৰিছে। 1985 চনত ডাক্তৰ দাসে কংগ্ৰেছ দলৰ পৰা প্ৰাৰ্থিত্ব লাভ কৰি ৰাজনৈতিক জীৱনৰ প্ৰথমবাৰ ৰাজনৈতিক যুঁজত অৱতীৰ্ণ হৈছিল। কংগ্ৰেছৰ গুৰি ধৰিছিল